Madhurima. Agbarhaise My Airtel app, ISL Season 3, Lia Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে ফেশ্বন ডিজাইনাৰ অলকানন্দ দাস তেওঁৰ হৈতে আপোনালোকে কথা পাতিব পাৰে অনুষ্ঠানটিত আপোনালোকে অংশ গ্ৰহণ কৰিব পাৰিব দেৰি নকৰি সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো হয় আৰু আপুনি ডিজাইন কৰা কাপোৰখিনি আমাৰ সন্মুখত আছে আমি সেই বিষয়ে চাম আমি জানিম কিদৰে আপুনি আৰম্ভণি কৰিলে সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিছোঁ ছবছৰ আগত আপুনি আপোনাৰ বুটিক আৰম্ভ কৰিছিলে এই ক্ষেত্ৰখনৰ সৈতে জড়িত হৈছিলে গতিকে সেই বিষয়ে অকণমান জনাব ছবছৰ আগতে মানে মোৰ বন্ধুবিলাকে বা আমাৰ ঘৰৰ মানুহবিলাকে মই নিজে ডিজাইন কৰা কাপোৰবিলাক সদায় পিন্ধি মানে দেখিলে তেওঁলোকে সদায় ভাল পায় চ' তেওঁলোকে তাৰপিছত মোক অলপমান হেৰি কৰিলে এনকাৰেজ কৰিলে তেতিয়া মই নিজৰ ফালৰ পৰা মই ভাবিলোঁ কি মানে মই বুটিক এটা ষ্টাৰ্ট কৰোঁ য'ত মই ঘৰত থাকিব পাৰিম এনেই মই তাৰ আগৰ কামবিলাক মই নেটৱৰ্ক মাৰ্কেটিঙত আছিলোঁ তেতিয়া মানে বহুতখিনি ঘূৰিব লাগিছিলে চ' ঘৰত থাকি ঘৰৰ পৰাই যেতিয়া কামটো মানে হবি হিচাপে ষ্টাৰ্ট কৰি পিছত গৈ পেলাই বুটিকলৈ কনভাৰ্ট হৈ গ'ল হবি পিছলৈ গৈ পেলাই পেচেণ্ট হৈ গ'ল প্ৰফেশ্যন হৈ গ'ল খুব সুন্দৰ কথা আৰু জানিবলৈ বিচাৰিম আপুনি ফিউজন লৈ পেলাই খুব কাম কৰে ট্ৰেডিশ্যনেল কাপোৰৰ লগত আন আন কাপোৰৰ আপুনি সংলগ্ন কৰি বেলেগ এটা ডিজাইন আপুনি আৰম্ভ কৰিছে আৰু লগতে কাষ্টমাইজ কাপোৰবিলাকো আপুনি কৰে প্ৰথমতে আপুনি কেনেকুৱা ধৰণৰ কাপোৰৰ ক্ষেত্ৰত কাম কৰি আছে বা ট্ৰেডিশ্যনেলৰ লগত কেনেকৈ ফিউজনবিলাক আপুনি আনিছে সেইবিলাক জানিবলৈ মই ইনিচিয়েলি মানে যেতিয়া একদম আৰম্ভণিতে মই কি কৰিছিলোঁ কি মেখেলা চাদৰটো পপুলাৰ কৰিবৰ কাৰণে তেতিয়া মই বেছিভাগ ডিজাইনৰ ৱে মেখেলা চাদৰবিলাক বনাইছিলোঁ তাৰপিছত লাহে লাহে মই ফিউজন কৰিলোঁ যোনবিলাক মানে ইয়াং জেনেৰেশ্যনে পিন্ধিবৰ কাৰণে ভাল পায় তাৰ তেনেকুৱাকৈ আৰম্ভ কৰিলোঁ কি মুগা মেখেলা চাদৰৰ লগত পাৰিটো মই এতিয়া যোনবিলাক চাদৰ আছে যেনেকৈ ব্ৰাছৰ চাদৰ বা বেলেগ বেলেগ ফেব্ৰিকত জৰ্জেট ফেব্ৰিকত তেনেকৈ পাৰি চাৰিবিলাক লগাই তাৰ ওপৰত মই ব্লক প্ৰিণ্টিং কৰা আৰম্ভ কৰিছিলোঁ কিছুমান কাপোৰ আশী সূতা চাদৰৰ ওপৰত ব্লক প্ৰিণ্টিং কৰিছিলোঁ চ' আশী সূতা চাদৰত যোনটো পাৰিখিনি থাকে সেইখিনি থাকে তাৰ ওপৰত মই এডিশ্যনেল আকৌ অকণমান ব্লক প্ৰিণ্টিং কাম তেনেকৈ কৰি দিছিলোঁ সেইখিনিও মানুহে খুব ভালকৈ আগুৱাই লৈছিলে তাৰপিছত মই লাহে লাহে মানে প্ৰত্যেকটা ছিজনত বেলেগ বেলেগ ওলাওঁ কাপোৰ মাজতে মই প্ৰিণ্টেড স্ক্ৰীণ প্ৰিণ্টিং চাদৰ ওলাইছিলোঁ মুগা মেখেলাৰ লগত পিন্ধিবলৈ তাৰপিছত এইটো ছিজনত মই আৰম্ভ কৰিছোঁ এম্ব্ৰইডাৰী কামটো পাটৰ শালো আছে মোৰ পাটৰো কাপোৰখিনি কৰোঁ তাতো মই বেলেগ ধৰণে যিমান পাৰোঁ নতুন ডিজাইন বা বাহিৰৰ ডিজাইনটো ইনকৰ্পৰেট কৰোঁ কিন্তু লগতে এইবাৰ আকৌ মানে ট্ৰেডিশ্যনেল এম্ব্ৰইডাৰী কামটোত বেছি জোৰ দিছোঁ নিশ্চয় আমি কিবা এযোৰ চাবলৈ বিচাৰিম আপুনি ডিজাইন কৰা প্ৰথমতে কোনযোৰ চাবলৈ পাম এইযোৰ মানে জদজী ৱৰ্কত মোৰ ইয়াতেই কৰা গৈছিলে হেণ্ডৱৰ্ক হয় কমপ্লিট হেণ্ড ৱৰ্ক ষ্টোনৰ কাম কৰিছোঁ ষ্টোন কাম কৰিছোঁ আৰু লগতে জৰিও আছে কমপ্লিটলি হেণ্ডৱৰ্কৰ কাপোৰ আৰু ইয়াৰ লগত ইউজুৱেলি কি হয় চাদৰখনো একে সমানে হেভি থাকে কিন্তু মই চাদৰখন ইমান হেভি কৰা নাই গাটো গোটেইটো প্লেইন দিছোঁ বাহিৰৰ লেহেংগা বিলাকত পায় সেই তেনেকুৱা ধৰণৰ এটা কাম কৰি পেলাই আমাৰ অসমলে একেটা বস্তুৱে যাতে আমি মেখেলা চাদৰ দেখিবলৈ পাওঁ হয় তেনেকুৱা যিসকলে লেহেংগা বা ঘাগৰা পিন্ধি কমফৰ্টেবল ফিল নকৰে তেওঁলোকে মেখেলা চাদৰ একেটাই ডিজাইন আনি দিছোঁ আৰু লগতে ব্লাউজটো অকণমান হেভিকে কৰা গৈছিল ব্লাউজটো এতিয়া হাতখনত পূৰাকে কৰা আছে কামটো কমপ্লিট ৱৰ্ক কৰা আছে পিঠিৰো ডিজাইনটো বেকটো পুৰা ডিপকে কৰা আছে কমপ্লিট হেণ্ডৱৰ্ক কৰা আছে আৰু হেভি এজোৰ কাপোৰ হেভি কাপোৰ এজোৰ হয় আৰু এনেকুৱা ধৰণৰ কাপোৰ এজোৰ কৰি উলিয়াওঁতে কিমান দিন সময় লাগে এইবিলাকত আমাৰ 45 দিনমান লাগি যায় খুব বেছি কাম থকাৰ কাৰণে হেভি কাম হ'লে হয় কিন্তু
একে এনেকুৱা ধৰণে যদি আমি মেচিনত কৰোঁ এতিয়া এই কাপোৰযোৰ মেচিন ৱৰ্ক কিন্তু লুকটো একে আহে একে লুক আহে ডিফাৰেন্সটো কি থাকে মেচিন ৱৰ্ক আৰু হেণ্ড ৱৰ্কৰ মাজত পাৰ্থক্যটো ক'ত ধৰিব পৰা যায় কি কয় মেচিন ৱৰ্কত তেনেকৈ মানুহে পটককৈ ধৰিব নোৱাৰে কিন্তু মেচিন আৰু ষ্ট'নবিলাকটো আল্টিমেটলি হাতেৰেই লগাব লাগিব কিন্তু এই ৱৰ্কটো মেচিনত এইটো যোন মানে গম পাই যায় আৰু মেচিন ৱৰ্কটোত কি হয় পিছফালে উল্টা চাইডে গম পাই যায় এইটো চাইডে চালে গম পাই যায় কি এইটো মেচিন ৱৰ্ক হেণ্ড ৱৰ্কৰ ক্ষেত্ৰত ফিনিচিংটো বেছি ধুনীয়া হয় ধুনীয়া হয় বেছি ফাইন থাকে আৰু এতিয়া লাহেকৈ বিয়াৰ বতৰ আহিছেহি আৰম্ভ হৈছে বিয়াৰ বতৰ ইতিমধ্যে গতিকে বিয়াৰ বতৰত এইবাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰবিলাক চাদৰ মেখেলাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কালাৰবিলাক ইন হৈ আছে অকণমান জানিবলৈ পাম চাদৰ মেখেলাটো এই বছৰত খুব ব্ৰাইট কালাৰ্ছ আহিছে ইন হৈছে আৰু যোনটো আগতে যোনটো কণ্ট্ৰাষ্ট আছিলে চাদৰখন এটা ৰং মেখেলাখন এটা ৰং এইটো ছিজনত এইটো বেচিকলি দুটা মেখেলা চাদৰটো এটা ৰঙত হৈ পেলাই ব্লাউজটো কণ্ট্ৰাষ্টত আহিছে এইটো ছিজনত মানে সেইটোৱে বেছিভাগ দেখা পাব একদম মানে ব্ৰাইট কণ্ট্ৰাষ্ট এটাত ডিফাৰেণ্ট কালাৰ এটাত কালাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰবিলাক চুজ কৰিব পাৰে এইবাৰ এইবাৰ য়েল'টো আছে খুব কমন হৈছে গল্ডেন য়েল' তাৰপিছত ৰয়েল ব্লুটোতো এইটো ছিজনো চলিব আৰু ৰঙা ৰাণী পিংক এইবিলাকটো এভাৰগ্ৰীণ কালাৰ এভাৰগ্ৰীণ কালাৰ এইবিলাক কালাৰটো সদায় চলিয়েই থাকিব আৰু কইনাই বিয়াৰ দিনাটো নিশ্চয় পাটৰ কাপোৰযোৰ পিন্ধিবই বগা পাটৰ সাজ ৰিচেপশ্যনৰ কাৰণে এতিয়া কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰবিলাক আছে ৰিচেপশ্যনৰ কাৰণে কইনা হ'লেতো চবে ৰঙা অৰেঞ্জ পিংক এই তিনিটা কালাৰেই বিচাৰে বা মেৰুন একেটা কালাৰতে কিন্তু তাৰ উপৰিও লাইট পিচ কালাৰটো কিছুমান অকণমান লাইটাৰ কালাৰ বিচাৰে লাইট পিচ কালাৰটো চলিছে আৰু ওখ চাপৰ লৈ পেলাই কালাৰৰ কিবা কথা থাকে নেকি কালাৰৰ কথা নাথাকে ওখ চাপৰ হৈ পেলাই খালি মানে কি হয় কি দুটাক যদি কালাৰ ব্ৰেক কৰা যায় যেনেকৈ মাজতে কণ্ট্ৰাষ্ট পিন্ধিছিলে তেতিয়া চাপৰ মানুহবিলাকক আৰু চাপৰ চাপৰ দেখুৱাব কিন্তু দুই ৰং মানে দুইটা চাদৰ মেখেলা যদি এটা কালাৰতে থাকে তেতিয়া অলপ হাইটটো গেইন কৰা যায় মানে হাইট থকা যেন লাগে আৰু যোনবিলাক বেছি ওখ যা হাইট এক্সট্ৰাঅৰ্ডিনেৰিলি বেছি তেতিয়া তেওঁলোকে মানে কণ্ট্ৰাষ্টটো পিন্ধে আৰু তেতিয়া কালাৰটো তেনেকৈ মানে অলপ হাইটটোত কম্প্ৰমাইজ হৈ যায় বা মেখেলাটো তলত কণ্ট্ৰাষ্টত পাৰিটো লৈ ল'ব পাৰি হয় আৰু এতিয়া ডাঙৰৰ লগতে সৰু ল'ৰা ছোৱালীবিলাকেও খুব তেনেকুৱা ডিজাইনাৰ কাপোৰবিলাক পিন্ধি ভাল পায় বা খুব কনচিয়াছ হয় ৰিচেপশ্যনত যাওঁতে পাৰ্টি এটাত যাওঁতে কি পিন্ধিব গতিকে তেনেকুৱা তেনেকুৱা সৰু সৰু ল'ৰা ছোৱালী বা উঠি অহা ল'ৰা ছোৱালীৰ কাৰণে কেনেকুৱা ধৰণৰ কি কি অপশ্যনছ থাকে তেওঁলোকৰ কাৰণে মেখেলা চাদৰবিলাক তেওঁলোকে যিমান পাৰে তিমান ফেঞ্চি লয় কালাৰফুল লয় চাদৰবিলাক জৰ্জেট চাদৰ বা ব্ৰাছৰ চাদৰ সেইটো ইউজ কৰা যায় তো কাঞ্জিবৰমৰ কাপোৰবিলাক তেওঁলোকে বেছি প্ৰিফাৰ কৰে সৰু সৰু ছোৱালীবিলাকে যোনটো এতিয়া উঠি অহা জেনেৰেশ্যনটো তেওঁলোকে মানে এনেকুৱা টাইপৰ কাপোৰটো মানে প্ৰিফাৰ কৰে তেওঁলোকে ভাল পায় গতিকে তেনেকুৱা ধৰণৰ কাপোৰ অপশ্যন হিচাপে ল'ব পাৰে আৰু সন্মুখত কাপোৰ আছে এইবাৰ কোনযোৰ চাম এইযোৰ মই যোনটো কৈছোঁ আমাৰ কণ্ট্ৰাষ্টত ব্লাউজ এতিয়া চলি আছে এইযোৰ এইযোৰ কাপোৰযোৰ এইযোৰ এপ্লিক কৰা এপ্লিক কৰিলে কি হয় আমাৰ মানে বেক চাইডটো এটা হয় ক্লিন নীট থাকি যায় নহ'লে কাপোৰ কাম কৰিলে পিছফালেও কাপোৰটো ওলাই যায় আৰু যিহেতু আমাৰ চাদৰ মেখেলাত পিন্ধিলে কাপোৰটো পিছফালৰ পৰা এম্ব্ৰইডাৰীটো ওলাই আহিলে ভাল নেদেখে চ' সেইকাৰণে মই এইটো মানে এম্ব্ৰইডাৰীটো বেলেগত কৰি পেলাই আকৌ ইয়ালৈ ট্ৰান্সফাৰ কৰোঁ ট্ৰান্সফাৰ কৰিছে হয় গতিকে কেনেকুৱা হ'ব কাপোৰযোৰ ছেইম কালাৰত লাগিছে চাদৰ মেখেলাযোৰ চাদৰ মেখেলাযোৰ ছেইম কালাৰত ব্লাউজটো কণ্ট্ৰাষ্টত লৈছোঁ কাঞ্জিবৰমৰ বিশেষত্ব এটা থাকে যে প্লেটবিলাক যেতিয়া আমি লওঁ তেতিয়া খুব ডিচিপ্লিনত থাকে খুব উজু হয় তেতিয়া গতিকে চাদৰখনত কি কৰিছে আপুনি চাদৰখনত অলপ বুটা কৰিছো এখন চাদৰত অলপ বুটা কৰা আছে ৰূপশিখা ক'ব কি জানিবলৈ বিচাৰিছে মই চাই আছো তাৰমানে য়েল্ল' কালাৰ যিখন চাদৰ দেখাইছে বহুত ভাল লাগিছে চাদৰখন
এখন ভাল লাগিছে কালারটো হয় এটা কথা জানিব বিচাৰিছিলো তাৰমানে মোৰ মুগাৰ পাটৰ হাজ আছে হয় গুণাৰ কাম কৰা কিন্তু তাৰ যেটো মানে ব্লাউজ আছিল হে ব্লাউজটো তাৰ মানে বেয়া হোৱা নিচিনা হৈছে ওয়ার্ন আউট ব্লাউজ হয় তো তাৰ লগত মানে ইয়াৰ মানে একদম কন্ট্রাস্টত কেনেকুৱা ব্লাউজ ভাল লাগিব বাৰু তে পাটৰ কাপোৰৰ ওপৰত কন্ট্রাস্টত ব্ৰকেড ব্লাউজ লব পাৰে ব্ৰকেড যোনটো আমাৰ জামাৱাৰ বুলি কয় জামাৱাৰৰ ব্লাউজ ইউজ কৰিব পাৰে তাৰপিছত কাপোৰযোৰ চালে একচুৱেলি মানে মুগাৰ লগততো সব ধৰণৰ যায় পিঅ' চিল্কৰ ব্লাউজ ল'ব পাৰি তো আমি মই সেইবিলাক ৰেষ্টৰেশ্যনৰো কাম কৰোঁ চ' তেনেকৈ পুৰণা ব্লাউজটোৰ পৰাও নতুন ব্লাউজ বনাই দিয়া যায় কেতিয়াবা মানে আমি জানিম সেই বিষয়ে আৰু বহুতো কথা পাতিম কাষ্টমাইজ কাপোৰৰ বিষয়ে কথা পাতিম কিন্তু তাৰ আগতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ অলকানন্দ দাসৰ সৈতে আপোনালোকেও অনুষ্ঠানটিত অংশগ্ৰহণ কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে আহক তাৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আমাৰ আগৰ কলাৰগৰাকীয়ে কৈছিলে যে কাপোৰ এযোৰ আছে তাৰ লগত ব্লাউজ কেনেকুৱা পিন্ধিব পুৰণা হৈ গৈছে ব্লাউজটো তেনেকুৱা বহুত মহিলাৰ ক্ষেত্ৰত হয় বহুতৰে ক্ষেত্ৰত হয় বিয়াৰ কাপোৰ এযোৰ বা বিয়াৰ মেইন ছেটযোৰে চাদৰ মেখেলাযোৰ ভালেই হৈ আছে কিন্তু ব্লাউজটো অকণমান ডিছকালাৰ হৈ গৈছে তেনে ক্ষেত্ৰত তেওঁলোকে কি কৰিব পাৰে এতিয়া নতুন অপশ্যন হিচাপে কি আছে নতুন অপশ্যন হিচাপে হয় আমি ব্লাউজটো চেঞ্জ কৰি দিওঁ বা কেতিয়াবা কাপোৰযোৰো কেতিয়াবা বেয়া হৈ গ'লে মই গোটেই কাপোৰযোৰ বেলেগ নতুন কাপোৰত ৰিষ্টৰ কৰি দিওঁ বা ট্ৰান্সফাৰ কৰি পেলাই ধুনীয়াকৈ আকৌ মানে গমেই নাপায় কি এইযোৰ মানে পুৰণা কাপোৰৰ পৰা বনাই দিছোঁ তেনেকুৱা কালাৰো চেঞ্জ কৰি দিওঁ পাৰি চাৰিখিনি ওলাই পেলাই ভিতৰৰ কালাৰটো বদলাই দিয়া যায় বা মেখেলা চাদৰ কিবা তেনেকুৱা কণ্ট্ৰাষ্ট কৰি পেলাই যেনেকুৱা ধৰণৰ কাষ্টমাৰ যেনেকুৱা ধৰণৰ লাগে তেনেকুৱা ধৰণৰ মই বহুত ধৰণৰ তেনেকৈ কৰাই দিয়া আছে ডিজাইনবিলাকৰ ডিজাইনতো পাৰি আমি এযোৰ কাপোৰৰ পৰা কেতিয়াবা আমি তিনিযোৰ কাপোৰো ওলাওঁ বেছি হেভি কাপোৰ থাকিলে তিনিটা মানে বিয়াত পিন্ধা কাপোৰ এনি পিন্ধা কাপোৰ আৰু কেতিয়াবা ঘৰত পিন্ধা কাপোৰ তেনেকৈ তিনিটা টাইপত ওলাই দিয়ে কাষ্টমাইজৰ বহুত অপশ্যন বহুত অপশ্যন আৰু পাটৰ কাপোৰৰ তেনেকুৱা চাদৰ মেখেলাৰ পৰা কিবা চেলৱাৰ তেলৱাৰৰ অপশ্যনো থাকে চেলৱাৰৰ অপশ্যন থাকে বহুতখিনি আমি তেনেকৈ চেলৱাৰ কামিজো বহুতে কৰে আৰু চেলৱাৰ কামিজ বা ৱেষ্টাৰ্ণ ড্ৰেছ গোটেইখিনি আমি তেনেকৈ মানে বেলেগ বেলেগ ধৰণে কৰা যায় গতিকে নতুন চিন্তাধাৰাত নতুন ক্ৰিয়েটিভ কিবা এটা বহুতখিনি কৰিব পাৰি মানে কৰিব গ'লে বহুত বস্তু আছে নিশ্চয় আমি এইবাৰ কোনযোৰ কাপোৰ চাবলৈ পাওঁ এইযোৰ পিচ কালাৰৰ তো চিকুৱেন্স আৰু মেচিন এমব্ৰইডাৰীত কৰা আছে কাপোৰটো পাৰিটো বনোৱা গৈছে একেটা মেটেৰিয়েল দি পেলাই মানে দেখাত বস্তুটো মানে অলপ বেলেগ ধৰণৰ বেলেগ হয় অকণমান ব্ৰাইট কালাৰ যিটো ব্লাউজটোৱে চাদৰ মেখেলা যোৰৰ কালাৰটো আৰু এনহেন্স কৰি উঠাই দিছে মনোজ ক'ব কি জানিবলৈ বিচাৰিছে মই থাকোঁ লাখটকীয়াত মানে আমাৰ নহৰিসভাৰ ওচৰত যোনখিনি সোণাৰী দোকান আছে তাতে লোকনাথ জুৱেলাৰ্ছৰ সন্মুখত মোৰ বুটিকখন আৰু মোৰ ফোন নম্বৰটো হৈছে 9864062652 নিশ্চয় যোগাযোগ কৰিব ইয়াৰ লগত চাদৰখন কেনেকুৱা কৰিছে চাদৰখন আকৌ অল অভাৰ বুটা গোটেই গাতে ঘনকৈ বুটা দিয়া গৈছে আৰু ব্লাউজটো আমাৰ যোনটো যে লক্ষ্ণৌ চিকেন ৱৰ্ক সেইটো কাপোৰত দিয়া গৈছে তেতিয়া মানে বেলেগ এটা
ফিউজন আকো লবমান হৈ গল ফিউজন হৈ গল আৰু দুটা কালৰ যেহেতু বেলেগ বেলেগ দুটা কালৰে কমপ্লিমেন্ট পাই কমপ্লিমেন্টৰ পাই যায় আৰু দুটা ফেব্ৰিকো বেলেগ বেলেগ এটো কি ফেব্ৰিক ইউজ কৰিছ এটো কাঞ্চিপুৰম ইউজ কৰিছ আৰু এটো জৰ্জেটট জৰ্জেটট হয় আৰু কোলাজুৰ আছে কোলাজুৰ কি হট কৰিছে কোলাজুৰ এটো কাঞ্চিপুৰমত কৰা আছে এজু আকু অ্যাপ্লিক ওয়ার্ক তো ইয়াতে অকন মান অ্যাপ্লিকটো বেলেগ ধৰণে কৰা গৈছে আসলত দিয়া দিছো ভালকে হোল বডিত কৰা হোল বডিত দিয়া নাই আসলত দিছো আৰু মেখেলাখনটো তেনেকে আঠুলকে আছে তেনেকুৱাকে ব্লাউজ আপুনি আকো ব্লাউজ আকো মেইন আকো পাৰিটো যিটো কৰিছে দিছো খেতুৱে দি আকৈছে আকো এটা কন্ট্ৰাষ্টত কামটো কৰা গৈছে কন্ট্ৰাষ্টত কাম কৰিছে মেটেৰিয়েল পেন ব্যৱহাৰ কৰিছে ইয়াতে আকো কাঞ্জিবুরম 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 আর ব্লাউজটো ফ্যান্সি আর কাঞ্জিবুরম খুব লাইট ওয়েট লাইট ওয়েট হয় মেইনটেইন করিবলে ভাল আর মানে ইজিলি ওয়াশেবল আবার পাটৰ কাপোৰত যেহেতু আমাৰ পাটৰ ইয়ার্নস বিলাকৰ পৰা প্ৰটিনটো নগুচায় তো সেইকাৰণে মেইনটেইন করবলে অলপমান দিগদারি হয় আর প্রোটিন থাকার কারণে আমার পাটর কাপড় বিলাক এতিয়া ওয়ার্ল্ড রিসার্চত গম পাইছে কি ইটস ভেরি হেলদি আমার হেলথ প্রবলেমস বিলাক যদি আমি পাটর কাপড় পিনহো বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ অলকানন্দা দাসৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ বাইদেউ আৰু কাপোৰৰ ডিজাইনিঙৰ ক্ষেত্ৰত আপুনি কাম কৰি আছে ফেশ্বন ডিজাইনাৰ হিচাপে তাৰ লগতে আপুনি মহিলা সবলীকৰণৰ ক্ষেত্ৰতো বহুতো কাম কৰি আছে বহুত অৰ্গেনাইজেশ্যনো এটা আছে আপোনাৰ য'ত আপুনি বিশেষ ভূমিকা এটা গ্ৰহণ কৰিছে সেই অৰ্গেনাইজেশ্যনৰ বিষয়ে অকণমান জানিবলৈ বিচাৰিম মই যোনটো অৰ্গেনাইজেশ্যনৰ লগত আছোঁ সেইটো হৈছে ফেডাৰেশ্যন অফ ইণ্ডিয়ান চেম্বাৰ্ছ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিজৰ যোনটো লেডিজ অৰ্গেনাইজেশ্যন তো তেওঁলোকৰ লেডিজ উইং এটা আছে সেইটোক আমি ফ্ল' বুলি কওঁ তাৰে ফ্ল' নৰ্থ ইষ্ট চেপ্টাৰৰ লগত মই জড়িত আছোঁ আৰু তাতে আমি বহুত ধৰণৰ বেলেগ বেলেগ উইমেন এম্পাৱাৰমেণ্টৰ কাৰণে আমি কাম কৰোঁ গ্ৰাছৰুট লেভেলত মিডল লেভেলত বা ছিনিয়ৰ যোনবিলাক ইষ্টাব্লিছ বিজনেছ লেডিজ আছে চবৰ কাৰণে আমি উইমেন এণ্টাৰপ্ৰেনৰ্ছৰ ওপৰত কাম কৰা যায় গ্ৰাছৰুট লেভেলৰ কাৰণে কেনেকুৱা কৰি আছে গ্ৰাছৰুট লেভেলত আমি মানে গাঁও এখন এডপ্ট কৰি লওঁ তাৰপিছত তেওঁলোকক আমি বেলেগ বেলেগ টেকনিকছত কেনেকৈ তেওঁলোকৰ বিজনেছটো তেওঁলোকে চবেইতো আজিকালি শাল বোৱে কাপোৰ হেৰি কৰে কেনেকৈ তেওঁলোকৰ বিজনেছ এম্পাৱাৰমেণ্ট মানে ঘৰলৈ আৰু ইনকাম চ'ৰ্চটো কেনেকৈ বঢ়াব পাৰি সেইটোত কাম কৰোঁ তাৰপিছত আমাৰ এটা স্বয়ম বুলি এটা আছে য'ত আমি কোনোবাই বিজনেছ ষ্টাৰ্ট কৰিব খুজিছে উইমেন এণ্টাৰপ্ৰেনৰ্ছবিলাকৰ কাৰণে আমি মেণ্টৰিঙৰ কাম কৰোঁ তেওঁলোকে বিশেষ কিছুমান মানে মাইকী মানুহ এনেকুৱা আছে মহিলাসকলে বিজনেছটো ষ্টাৰ্ট কৰে কিন্তু ক'ত ৰেজিষ্টাৰ কৰিব লাগে ক'ৰ পৰা কি সুবিধা পাব লোন পাব বা আৰু তেওঁলোকে বিজনেছটো ইম্প্ৰুভ কৰিবৰ কাৰণে কি কি কৰিব লাগে সেইটো তেওঁলোকে গম নাপায় তো সেই ক্ষেত্ৰতো আমি তেওঁলোকক মানে মেণ্টৰিং কৰি হেল্প কৰা যায় তাৰপিছত যোনটো আমাৰ ফেমিলি বিজনেছত বহুত মহিলাসকলৰ নিজৰ ৰোল আছে বা ডাইৰেক্টৰ হৈ থাকে কিন্তু তেওঁলোকে তাতে কি তেওঁলোকৰ ৰোল সেই বস্তুটো তেওঁলোকে গম নাপায় তাৰ কাৰণেও আমি বিশেষ বেলেগ বেলেগ ছেমিনাৰ্ছ অৰ্গেনাইজ কৰোঁ য'ত আমি বাহিৰৰ পৰা বেলেগ বেলেগ স্পীকাৰ আনি তেওঁলোকৰ ৰোল ইন দ্য ফেমিলি বিজনেছ সেইটোত কেনেকৈ তেওঁলোকে কণ্ট্ৰিবিউট কৰিব পাৰে সেইবিলাকৰ ক্ষেত্ৰতো আমি কেতিয়াবা ছেমিনাৰ আমি ৰিচেণ্টলি এটা কৰি আছোঁ নৱেম্বৰ 12 তাৰিখে য'ত আমি এটা ৱৰ্কশ্বপ চাৰ্টিফাইড ৱৰ্কশ্বপ এটা কৰি আছোঁ য'ত এনি মানে নন ফ্ল' মেম্বাৰ্ছেও পাৰ্টিচিপেট কৰিব পাৰে আৰু তেওঁলোকক তাৰপিছত এখন চাৰ্টিফিকেট দিয়া যাব কি তেওঁলোকে এইটো ৱৰ্কশ্বপ এটেণ্ড কৰিছিলে তেনেকৈ আমি লিগেল এৱেৰনেছো ইভেণ্ট কৰোঁ য'ত মহিলাৰ ক্ষেত্ৰত তেওঁলোকে কেনেকৈ কি কি হেল্প পাব ক'ৰ পৰা কি কৰিব লাগে তেনেকুৱা ধৰণৰ আমি এটা লিগেল চেল বাই মাৰ্চ আমাৰ ইয়াতে লঞ্চ কৰা হ'ব গতিকে বহুতো ধৰণৰ বেলেগ বেলেগ লেভেলৰ আৰু আমি স্কিলিঙৰো কাম কৰোঁ তো উইমেন এম্পাৱাৰমেণ্ট ইন ছটা বেলেগ বেলেগ চেক্টৰতো কাম কৰা যায় যেনেকৈ ট্ৰেডিশ্যনেল ছাৰ্ভিচেছ টেলিকমিউনিকেশ্যন ট্ৰান্সপৰ্ট ই কমাৰ্চ টুৰিজম চব ক্ষেত্ৰতে আমি মানে চেষ্টা কৰিছে আৰু ফিউচাৰ প্লেন আপোনালোকৰ অৰ্গেনাইজেশ্যনৰ কি কি আছে
ফিউচার প্ল্যান আমার একটা তো এটো আছে, তারপর আমি কিছু সোশ্যাল ওয়ার্কও করো, চিলড্রেন্স ডে দিনাখন আমি রাগ পিকজ যা চিলড্রেন পড়া শুনা করে আছে এখন স্কুলের আমি স্পেশাল কারণে এলফ্রেস্কো গ্র্যান্ডর টাই আপ করেছো একটা ক্রুজ দিম, এইবিল ধরনের একটিভিটিস বিলাকে মানে ইজিলি হেৰি কৰিব নোৱাৰে, তেওঁলোকে সদায় ৰাস্তা কাষত থিয় হৈ পেলাই বেলেগ মানুহবিলাকক যোৱা দেখে, সো তেনেকুৱা ধৰণৰো কাম কৰোঁ। তাৰপিছত আমি ইলেক্ট্ৰিফিকেশ্যন, ভিলেজ ইলেক্ট্ৰিফিকেশ্যন, তেনেকুৱা বেলেগ বেলেগ ধৰণৰ বহুত কাম কৰা যায়। নিশ্চয় আমাৰো শুভেচ্ছা আপোনালোকলৈ থাকিলে, আপোনালোকে আৰু এই ক্ষেত্ৰত আগুৱাই যাওক। আমাৰ হাত সন্মুখত পুনৰ কাপোৰলৈ আহিছে, আমাৰ সন্মুখত আৰু কাপোৰ আছে, এইবাৰ কোনযোৰ কাপোৰ দেখুৱাব বিচাৰিছো? এবাৰ মই ৰঙাজো দেখুৱাওঁ, এইযোৰ অলপ কাঠৱৰ্ক, তাৰপিছত এপ্লিক সব ধৰণৰ মানে মিক্সচাৰ কৰি কৰা গৈছে, ফিউজন এটা কৰা গৈছে, অলপ হেভি কাপোৰ, আচলটো তেনেকৈ দিয়া আছে ডাঙৰ ডাঙৰকৈ বুটা, আৰু এইখিনি চেষ্টত পৰে, বাকী গাটো প্লেইন আছে, চেষ্টৰখিনি অকণমান হাইলাইট হৈ থাকে তেতিয়া, আৰু আচলত ডাঙৰকৈ দিয়া আছে, আৰু সেই মানে মেইন আচলটো আকৌ কাঠৱৰ্কটো কৰা আছে, এইখিনি ঠাই নেটৰ নিচিনাকৈ কাঠৱৰ্ক কৰা গৈছে, চ' এইযোৰ এইযোৰ বেলেগ ধৰণে কৰা গৈছে, পটককে পিন্ধিব পাৰে, সো এনেকুৱা ধৰণৰ কিছুমান কাপোৰ কৰা যায়, যদিটো অল ওভাৰ মেচিন ৱৰ্ক কৰা আছে, আৰি ৱৰ্কত হেণ্ড এণ্ড মেচিন লগতে ফেব্ৰিক পেইণ্টো আছে, য়েলো কাম কৰিছে, তাৰপিছত ৰেডৰ কম্বিনেশ্যন কৰা হৈছে, গোটেই এইটো তেনেকৈ মিক্স হেৰিত, ইয়াতে আকৌ মই কণ্ট্ৰাষ্ট মেখেলা দিছোঁ, চ' কিছুমান মানুহে এইটো এনেকৈও বিচাৰে, এনেকৈও ভাল পায় যাৰ হাইট বেছি আছে বা ব্ৰাইট হৈ যায় কাপোৰযোৰ দুটা কম্বিনেশ্যনত দিয়া গ'লে। আজি কোনো পাৰ্টি ৱেৰৰ কাৰণে খুব ধুনীয়া এযোৰ কাপোৰ নহয় জানো? হয় হয়, আৰু ইয়াৰ লগত ব্লাউজৰ কেনেকুৱা কম্বিনেশ্যন? ব্লাউজটো মই গোল্ডেন ব্লাউজ এটা দি দিওঁ, মানুহে যেনেকৈ ভাল পায় যাৰ যোনটো চইচ, কোনোবাই যদি য়েল' বিচাৰে য়েল' দিওঁ, আমাৰ হাতত সময় নাই আৰু কাপোৰ আছিলে চোৱাৰ সুবিধা নাপাম আজি, কিন্তু আপুনি বহুখিনি কাপোৰ দেখুৱালে, আপোনাৰ কালেকশ্যন ধন্যবাদ জনাইছো, আৰু অনুষ্ঠানটিলৈ অহাৰ বাবেও ধন্যবাদ জনাইছো, ভাল লাগিলে। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি ফেশ্বন ডিজাইনাৰ অলকানন্দ দাস, তেওঁৰ পৰা তেওঁৰ কালেকশ্যন আপোনালোকেও চালে বুলি আশা ৰাখিছোঁ, পিছে অনুষ্ঠানটি চাই আপোনালোকে ভাল পালে বুলি আশা ৰাখিছোঁ। অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, মই ৰেখা আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ, ধন্যবাদ। মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ, ISL চিজন 3, লিয়া আগৰবত্তি, TVS আপাচি RTR, SBI হোম লোন আৰু চাইকেল পিয়ৰ আগৰবত্তি।